पुत्र हुए आशा मन तो नासिल आसम्बिते निधि जेन हाथते मिलिल आर किनु भाग्य आजि दर्शन भूल इष्ट प्रिय आलापत पड़े नाहि महा मिस्त पृथ्वीर भार हरण करिबर निमित्ते भगवंत पुरुष पृथ्वीत अवतार हल जदिओ कंस कारागारत बसुदेवर ओरसत दैवकीर गर्भत भगवंत पुरुषर आविर्भाव हल किन्तु ईश्वर पुरुषे गई नंदर घरत हे पालित हबले आरम्भ करिले सृष्टिर विधान प्रभु भगवंत निजे करि ललेहेबुर निजर आज्ञा शुनिये बसुदेवे हे निशाखने नंदर घरत भगवंत पुरुषक थई गल आरु किछुदिनर अंतत नंदत बा नंदर घरत हुआ महोत्सवर अंतते नंदय कंखर ऊरलैके कर दिबले आहिले आरु ई बार्ता पाई बसुदेवे ततातयाके तात तेउ साक्षात करिले आरु जिहेतु नंद और बसुदेव दुगराकी इष्ट कुटुम्ब गतिके बहुदिनर अंतत महा मिलन हल इष्टसकलर लगत दर्शन हल गतिके ई दर्शनत तेओलोके आनंद पाले और विभिन्न परियालर कथा अत्यंत मिष्ट भाषारे तेओलोके कथा पातिले और तेओलोक आनंदित हल किन्तु हले कि हब सेई आनंद जेन बेसी दिन नाथाके नदीर जेनेके जाजी समूह पानी सूतत सी एठाइत स्थिर हो नाथाके थितापि लागि नाथाके ठीक तद्रूप इमान प्रिय आलापर अंतत तेओलोके इतिया एरारी हब लागिब एई परिघटनाय नंदकु दुखित करिले बसुदेवकु दुखित करिले हीरा मोरा आर हि नय जाना बांध बड़ समागमे कुशले कि आसय पुत्र राम मावे समे किबा बोलाय बोले बाप तुमा कोनो जानी पुत्र बुली तुला किबा तोरा दुयु प्राणी माक माक रोहिणी मातृ रोहिणी लगते पुत्र बलराम कुशले आसेने सके तुमाके देवता बुली माते गए तुम्हें पुत्र निचिनके पालन करा कृष्ण बलराम दोगे तुम लोग निजर पुत्र निचिनके पालन कर डांगर करा ये बसुदेवे प्रार्थना करिले आरे पुत्र भार्य विषय क मिसा मानि सुख आसम्बार वियोगे अधिक मिले दुख आर कंखे मारिले कमुर पुत्र सयगुती
সুমৰন্তে তাহম বাক প্ৰাণ যায় ফুতি। কংস দুৰাচাৰীয়ে মূৰ ছগৰাকী পুত্ৰক ইতিমধ্যে হত্যা কৰিলে আৰু সেইসকলৰ কথা মনলৈ আহিলে মোৰ আকৌ মনটো বহুত দুখ লাগে, মই শোকত ভাঙি পৰোঁ। এইবুলি বসুদেৱে নিজৰ দুখ নন্দৰ আগত বৰ্ণনা কৰিলে। আৰ এতেকে বুলন্তে শোকে গদ গদ মাত নয়নৰ পৰে পানী গালে দিলা হাত। এইবুলি বসুদেৱে কান্দিবলৈ আৰম্ভ কৰিলে। নন্দয়ো সেই দৃশ্য দেখিলে, তেওঁৰ মনলৈও দুখ আহিলে। আৰ হেন শুনি নন্দে পাছে দিলা সমিধান যতে কপুছিল মানে সকলো কল্যাণ ও ইহাতে সে করে আতি দগধ হৃদয় কংস রায় তোমার মারিলে পুত্র তুমি যি সুধিলা হে বসুদেব সকলো কুশলে আছে, সকলো মঙ্গলে আছে। নন্দে জানে কারণ বসুদেবে পুত্র কৃষ্ণ আর বলরামর খবর সুদিছে। গতি কৃষ্ণ বলরাম ইতিমধ্যে নন্দৰ ঘৰত সুৰক্ষিতভাৱেই আছে এই বাৰ্তা বসুদেৱলৈ আগবঢ়ালে। আৰি হাতে সে কৰে আতি দগধ হৃদয় কংখৰাই তোমাৰ মাৰিলে পুত্ৰ ছয়ে আর জীবায়ন্ত পুষা পাশে জিউ খানি ভইলা কংসে আফালন্তে সিউ আকাশ গইলা। এইখিনিতে মোৰো প্ৰচণ্ড দুখ আহে, হে বসুদেৱ ইতিমধ্যে তোমাৰ ছয়গৰাকী পুত্ৰ কংসই মাৰিলে, সদু শেষত যিও এগৰাকী জীয়ৰী তুমি পাইছিলা কন্যা সন্তান তাকো কংসই আফালি মাৰিব খোজোতে সিও আকাশলৈ উৰি গুচি গ'ল। আৰে দৈবে সে লোকৰ সুখ দুখৰ কাৰণ খনেকে উপজে জীৱ খনেকে মৰণ আর হবে মিশা দেখ যেন সপুনর জাগি জানি এরা মন্যু মিত্র মৃত ককলাগি শান্ত হুয়া বসুদেবে বুলিলন্ত বাক ও রাজা কজু গাইলা কর দেখিলা আমাক আর বহুদিন ইথাওত নথাকিবার গোকুলত উতপাত অনেক আস বসুদেৱক নন্দই বুজালে যে দুখ নকৰিবা, সকলো বিধিৰ বিধান যি হ'বলগীয়া আছে সেয়া হ'ল। মানুহৰ জীৱনৰ যিবোৰ দুখ বা সুখ সকলো দৈৱই নিৰ্ধাৰণ কৰে, গতিকে জীৱনৰ সুখ দুখ এইবোৰক লৈ মানুহে বৰ চিন্তিত হৈ থাকিব নালাগে। ভাগৱত শাস্ত্ৰই আপোনাক সকলোকে
অত্যন্ত সুন্দৰ উপদেশ দিছে। আমি আমাৰ জীৱনৰ দুখত আমিবোৰ দুখী হৈ থাকোঁ আৰু সুখত আমি যেনিবা উত্ৰাৱল হৈ যাওঁ। কিন্তু সঁচাকৈ যদি আপুনি এগৰাকী সন্ত পুৰুষ হয় বা আপুনি যদি ঈশ্বৰৰ কৃপা দৃষ্টিৰে জীৱন ধন্য কৰিব খুজিছে তেতিয়াহ'লে আপুনি এই সুখ আৰু দুখ এই সমস্ত কথাতে উটি ভাহি ফুৰিবলগীয়া একো নাই। একেবাৰে দুখৰ বতৰাটো আপুনি ভাঙি পৰিব নালাগে আৰু অত্যন্ত দুখৰ বতৰাত আপুনি তাতো ভাঙিব নালাগে বা উত্ৰাৱলো হ'ব নালাগে। সুখৰ বতৰত মানুহে উত্ৰাৱল হৈ যায় কিন্তু উত্ৰাৱল হ'ব নালাগে। স্থিৰ আৰু স্থিত প্ৰজ্ঞতাৰে থাকিব লাগে। বসুদেৱক নন্দই বুজালে সুখ আৰু দুখত যিসকল লোক স্থিত প্ৰজ্ঞ হৈ থাকে তেওঁলোকে প্ৰকৃত মানুহ। ইয়াৰ পিছত বসুদেৱ শান্ত হ'ল আৰু নন্দলৈ উপদেশ প্ৰদান কৰিলে যে হে নন্দৰাজ, তুমি আৰু ইঠাইত বেছিদিন থাকিব নালাগে। গোকুলত অনেক উপদ্ৰৱ বাঢ়িছে কাৰণ বসুদেৱৰ ভয় আছে যে কাৰণ কংসৰ আচৰণৰ প্ৰতি বসুদেৱৰ বিশ্বাসটো কম। কাৰণ কংসৰ আচৰণ দুৰাচাৰী আচৰণ। যদি কেনেবাকৈ কংসৰ হাতলৈ এই খবৰ আহিছে যে বসুদেৱৰ পুত্ৰ কৃষ্ণ ইতিমধ্যে গোকুলত ডাঙৰ দীঘল হৈছে, কংসই হয়তো বিভিন্ন বিধি ব্যৱস্থাৰে তেওঁৰ পুত্ৰ হত্যা কৰাৰ ব্যৱস্থা কৰিব, এই কথা ভাবি তেওঁ বেছিদিন নন্দক ইয়াত থকাৰ পৰামৰ্শ নিদি ক'লে যে তুমি যিহেতু কংসক কৰ যোগালা আৰু ইয়াতে থাকি আমাৰ লগতো দেখা সাক্ষাৎ হ'লা, এতিয়া আৰু তুমি এই ঠাইত থাকিব নালাগে, তুমি ইয়াৰ পৰা গুচি যোৱা। আর শুনি গোপ রাজ চলি বাক ভুইলা খাজ, সাবতিলা সখী কলু তক ভুইলা বাজ, হেরাম স্নেহে বসুদেৱৰ চকুৰ পানী পৰ, লৰি গৈলা নন্দু পাছে মাগিয়া মেলানে, পথত গুণন্তে গোপৰাজ সচকিত, বসুদেৱ বাক্য বৃথা নুহি কদাচিত, রাম উতপাত শঙ্কায়ে লইলা হরিত শরণ, শীঘ্রে শকতত চৰি করিলা গমন। আৰু উভতি আহোঁতে নন্দই দেখিলে বা ভাবিলে তেওঁ যে বসুদেৱৰ কথা ইমান সহজে নস্যাত কৰিব নোৱাৰি আৰু বসুদেৱে এনে কথা নকয়, গতিকে গোকুলত কিবা নিশ্চয় উৎপাত হৈছে এনেকুৱা এটা মনত শংকা কৰি তেওঁ শকতত উঠি যিমান পাৰে শীঘ্ৰে গোকুললৈ আহিবলৈ তেওঁ যত্ন কৰিলে। আর গোকুলর কথাও শুনাত পড়ে, পানছিলে ক পুত নাক কংস নৃপবরে, আর শিশু মারি ফুরয় গ্রাম নগরত পক্ষী, বালক ঘাতিনী তাই দারুণ রাক্ষী। গোকুলৰ কথা ক'ব খুজিছে শুকদেৱে পৰীক্ষিতক আৰু ক'লে যে মহাৰাজ কংসৰ আজ্ঞা পায় পাঞ্চনী পায় পুত নাই, দেশে দেশে নগৰে নগৰে গাঁৱে গাঁৱে শিশুবিলাকক মাৰি ফুলিবলৈ আৰম্ভ কৰিলে। বালক ঘাতিনী শিশু দেখিলেই তাই হত্যা কৰে, সেই ৰাক্ষসী পৰম দুৰাচাৰী পাতকী পুতনা
ইতিমধ্যে দেশে বিদেশে ঘুরি ফুরিবলে আরম্ভ করলে। আর শ্রবণ কীর্তন জৈত কৃষ্ণ রণ করে তৈ তেখে রাক্ষসী গণে বিঘিনী আসরে। আর গোকুলত সাক্ষাত আসন্ত দেবহরি কি করিতে পারো তাত সরি নিশাচরি। এই নিশাচর নিশাচরী সকলে রাক্ষস সকলে দানব সকলে অসুর সকলে যত ভগন্তর গুণানুকীর্তনের অভাব, যি স্থানত ভগন্তর গুণানুকীর্তন নচলে সেই স্থানতে গৈ তেওঁলোকে উপদ্রব সম্পাদন করে। গোকুলত স্বয়ং ভগবান কৃষ্ণ নিজেই আছে, গতি গোকুলবাসী সর্বদা ভগবান কৃষ্ণর গুণানুকীর্তন করে আছে, গতি তাতনো নিশাচরী সকলে কি করব পারে। আর গোকুল কপাইলা দিব্য নারী বেশে কাশি ফুরন্তে ভ্রমন্তে পাশে পুত না পিখাসি। আর মালতি ফুলর ভিতরত দিল থোপা বান্ধি আছো সুন্দরী উচ্ছল করি সোপা। আর উচ্চ কুজ বৃহত নিতম্ব কৃষি কতি পিন্ধিনে তো হারি ফুরে ব্রজত পর্যতি। আর কুণ্ডলর কান্তি সিকিমিকি করে কেখ সে হিরঞ্জি আছে মুখ পঙ্কজ বিশেখ। আর হাতত ফুরাওয়ে পদ্মবদন হক্ষিত আখিলন্ত লক্ষ্মী যেন স্বামী ক দেখিত। আর হাস্য লাস্য কটাক্ষে মহিলা গোপ গোপী নবাধয় কেবে রূপ দেখিয়াস সুপি। সুন্দর এগারী মোহিনী রূপ ধরি পুতনা রাক্ষসীয় সমস্ত দেখে দেখে ঘুরি ফুড়ব ধরলে, সুন্দর রূপ ধরে ধারণ করলে মায়া বলে, খোপাত মালতী ফুল গুজি ললে, নেট শাড়ি পিন্ধিছে আর ব্রজত যেন চিকমিক করে কেশ বিভিন্ন কুঙ্কুমেরে মুখমণ্ডল আঁকিছে সাজ সজ্জা করেছে সুন্দর বেশভূষারে পুতনায় ব্রজর অলি গলি গাঁয়ে গাঁয়ে ঘুরি ফুরব ধরলে। রূপ আর সৌন্দর্য হাস্য লাস্য এইব দেখি সকলকে ব্যক্তিয়ে সকল ব্যক্তিয়ে মোহিত হলে আর কামত কোনেও যেন বাধা দিব নোৱাৰা অবস্থা হল। আর পদুলি পদুলি ফুরই সোয়ালক সাই পখিল নন্দর ঘরে নিবারণ তানাই। আর দেখিলে ক শিশুক সজ্জাত আছে সুতি নজলয় বহনি যেন চাই আছো পুতি। আর জগতর আত্মহরি জানি পুত নাক আখি মুদি রোহি
পুহিলানু বুলি কিছু বাক। আৰু এনেধৰণে পুতনাই ঘৰে ঘৰে পদূলি পদূলি শিশুসকলক চাই চাই নিজৰ বিষস্তনেৰে শিশুসকলক হত্যা কৰি কৰি এদিন আহি নন্দৰ ঘৰত প্ৰৱেশ কৰিলে। সুন্দৰ শৰীৰ সুন্দৰ শ্ৰীচেহেৰা দেখি কোনেও তেওঁক সন্দেহ নকৰিলে, কোনেও তেওঁক একো কথা নক'লে। বিনা দ্বিধাই বিনা বাধাই তেওঁ নন্দৰ ঘৰত প্ৰৱেশ কৰিলে। আৰ যাক খুজি ফুৰিব হাততে পাইলো তাক দেখাওন্ত আতিশয় শিশুৰ চেষ্টাক। আৰ আচাৰন্ত ভৰি ভোকে কান্দন্ত সজ্জাত দেখি নিশা চৰি হাসি মেলিলে ক হাত। আৰু পুতনাই দেখিলে গৈ যে যাকেই মই বিচাৰি আছিলোঁ তাক হাততেই পালোঁ। ইতিমধ্যে দেখিলে যে ভগৱান কৃষ্ণ শিশু অৱস্থাতেই বিচনাত হাত ভৰি জোকাৰি সুন্দৰকৈ খেলি আছে। আৰু দেখি মোহিনীৰূপী পুতনাই তেওঁক হাত আগবঢ়াই দিলে কোলাত ল'বলৈ বুলি। আৰ যেন মূঢ়ে জৰি বুলি ধৰিলে কষাপ নুবুজিলে একোজনে ৰাক্ষসীৰকাপ। আৰ যশোদাৰোহিণী পুতনাৰ ৰূপ চাই বাধিবে নোৱাৰি ভৈলা তবধ পৰাই। মূৰ্খসকলে যেনেকৈ জৰি বুলি সাপ হাতত তুলি লয় তদ্ৰূপ পুতনাৰো একেই ঘটনা হ'ল। যাক তেওঁ কোলাত তুলি ল'লে তেওঁৱে তেওঁৰ কাৰণে যে কাল হৈ তাতে বহি আছে এই কথা পুতনাই কেতিয়াও ভাবিব পৰা নাছিলে। নিজৰ শক্তি সামৰ্থ্যৰ ওপৰত ঘমণ্ডী অহংকাৰী ৰাক্ষসী জাতি পুতনাই ভাবিছিল যে তেওঁৰ শক্তিৰে তেওঁ শক্তিমান, পৃথিৱীত কোনো শক্তিয়ে তেওঁৰ শক্তিক পৰাস্ত কৰিব নোৱাৰে। অথচ বালকৰূপী ভগৱান কৃষ্ণই তেওঁৰ সেই শক্তিক প্ৰত্যাহ্বান জনাই তেওঁ হাত মেলি দিলে আৰু সেই আমন্ত্ৰণ যেন তেওঁ গ্ৰহণ কৰিলে। যশোদায়ো চাই থাকিলে তবধ মানে ইমান সুন্দৰী নাৰী এগৰাকী নিজৰ পুত্ৰক মৰম কৰিবলৈ খুজিছে, বাৰণ কৰিব নোৱাৰিলে, বাধা দিবলৈ নোৱাৰিলে। সকলোৱে পুতনাৰ সেই ৰূপ যৌৱন চাই থাকিলে। আৰে শিশুক মাৰিবে নিশা শৰীৰ যতন কৃষ্ণৰ মুখত দিলে বিষময় স্তন। আৰ আতি ধৰি হৰি কূপে মুখে হুম্পিলন্ত স্তনে সমন্বিতে তাইৰ প্ৰাণ সুখী লন্ত। গতিকে শিশুৰূপী কৃষ্ণ হত্যা কৰাৰ চলেৰে বা হত্যা কৰিবৰ মানসিকতাৰে পুতনাই তেওঁৰ বিষ স্তন অত্যন্ত কৌশল কৰি ভগৱানক খাবলৈ দিলে। আৰু ভগৱানেও তেওঁৰ সমগ্ৰ শৰীৰৰ যেন ৰস তেওঁ চুহি লৈ আহিব, নিজৰ ফালে লৈ আহিব, তেনেধৰণে তেওঁ পুতনাই দিয়া স্তন পান কৰিবলৈ আৰম্ভ কৰিলে। আতি ধৰি হৰে কপি মুখে হুম্পিলন্ত স্তনে সমন্বিতে তাইৰ প্ৰাণ সুখিলন্ত। স্তনে পানে পুতনাৰ সুহিলন্ত প্ৰাণ। অকল স্তন পান কৰা নাই, স্তনৰ জৰিয়তে তেওঁৰ প্ৰাণো ভগৱানে সুহি ল'লে, তেওঁক মৃত্যুদণ্ড দিলে। আৰ হাতে এৰ
বুলিয়াতী পিখাসি সেন চাই ও হাতে হেম পছয় মর্ম ছেদ পীরা পাই ও ঘামিল শরীর আচারয় হাত ভরি চক্ষুলতাই কান্দে ঘূরণী খাচি যেতিয়া স্তনে পানে শুহি দিছে ভগবান কৃষ্ণই পুতনাই যন্ত্রণাত ছটফটাবলৈ ধরলে এরি দিয়া বলে শিশুটিক কবলে আরম্ভ করলে চিঁয়রিবলে আরম্ভ করলে চেঁচাবলে আরম্ভ করলে পিখাচিয়ে সমস্ত শরীর ঘামি গল চিঁয়রি চিঁয়রি তৎম হওয়া অবস্থা হল আর চকু উলতা কান্দি কান্দি নিশা চরিয়ে চিঁয়রিবলে ধরলে আর মরু মরু বুলি ঘুর তেজিল বাতাস ত্রলৈক্যর লোক তমিলিল মহাত্রাস স্বর্গমূর্ত পাতাল একত্র হুয়াল রে ভুই গইল সর্বলোকে বোলে বজ্র পরে প্রচন্ড শরীর রূপ পুনৰ নিজৰ রূপ ধারণ করলে পুতনাই ভগবান কৃষ্ণ ইতিমধ্যে প্রাণ শুহি লোলে আরম্ভ করলে যন্ত্রণাত ছটফটাই চিঁয়রিবলে ধরলে স্বর্গ মর্ত্য পাতাল একেলগে লড়িবলে আরম্ভ করলে সমস্ত লোকে দেখিলে যে এতিয়া বজ্রপাত হব এনেকুৱা এটা ভীষণ পরিস্থিতির সৃষ্টি হল আর স্তনর পীড়াত তাইর হরিল চেতনা বেন্তবাই নিজ রূপে পড়িল পুতনা আর যেন বজ্রপাতে নিপাতিলা বিদ্যাসুর তলবল করিয়া কম্পিল ব্রজ পুর নিজর চেতন হেরায় পুতনায় মাটিত বাগুড়ি পড়লে স্বর্গ মর্ত্য পাতাল কপিবলে আরম্ভ করলে সমগ্র ব্রজমণ্ডল যেন আকাশত দুফাল হয়ে যাব সমগ্র ব্রজভূমি ভূমিকম্পর নিচিনা কপিবলে আরম্ভ করলে এনেকুৱা এটা ভীষণ পরিস্থিতির সৃষ্টি হয়।